पहाड़ी निजरा रिब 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 फागुनी मनयाय फागुनी कुही पात लड़ाले जिर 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 पहाड़ी निजराय उदंगिया मन के झुकाले বিষ্ণুৰাভা এতিয়া কিমান ৰাতি তুমি সাৰে আছা সাৰে আছো মই আৰু সাৰে আছে কৃষ্ণকো খাই নিবিৰু এতিয়া কিতাপ আছিল হিচাপ ৰাখিছনে যা শুই থাকগৈ তই উঠি আহিলি যে উঠি নাহি কি কাণত কপাহ লগাই শুই থাকিম নেকি হেৰা কৃষ্ণগোসাঁই এই ৰাতিখন তোৰ বাঁহীৰ সুৰৰ তালে তালে নাচি থাকিবলৈ এইখন চহৰত ৰাধা নাই ৰাধা আছে গাঁৱত যা শুই থাকগৈ সদায় সদায় একেখন হ'ব হ'ব ইমান লেকচাৰ নিদিলেই হ'ব জোনাকো তই কি বুজিবি বাহিৰ মিঠা মাতৰ কথা হ'ব বল শুই থাকগৈ ৰাতিপুৱা আকৌ অফিচ যাব লাগিব নহয় অ বল বহুত কিবা কিবি কৰিব পাৰিলোহেঁতেন ইমান চিঞৰ বাখৰ শুনি থকাতকে সেই চিচাৰে ঘৰ বনাই শান্তিত থাকিলোহেঁতেন পিতায়ো গৰুৱে খাপ পাগলি থকা দি একেটা কথাকে কিমানো পাগলি থাক
উখরাম মোটো লাজে লাগে পায় মনে মনে থাকছন ও বরপিতাই বরপিতাই ও বরপিতাই কি হলো তোর তই হলে বায়ন মানুহ এনেদরে কাজিয়া করবলে তোর লাজ নালাগে বর্মা তয়নো কি চাই আছ বুঝাব নয় নাকি বরপিতাই আহিল নয় মাস্টর নিজনী টেঙেলিয়ে বুড়াক বুঝায় মোক উপদেশ দিব নালাগে একো উপদেশ দিয়া কথা নহয় এতিয়াও কাজিয়া বাধা নকৰে মই কিন্তু নিবেদাক ফোন কৰি জনাই দিম যা লগাই যা গৈ মই কাকো কেয়ার কৰা বায়ন নহয় ঐ জোনাক জোনাক ফোনটো নধৰ কিয় হেল্ল' অ' নিজু মই জুন্দা কোৱাচোন আছে আছে বাথৰুমত আছে ভালনে তোমাৰ কিবা ক'ব লগা আছে নেকি অ' বুজিছোঁ দিয়া এইবাৰ বিহুৰ বন্ধত গৈ নয়নে চব ছেটল কৰিব ভাই ককাৰ মাজত থকা বেয়া ভাৱবোৰ আঁতৰাব লাগিব নহয় এইবাৰ বহাগত অকল নিবিড় নহয় ময়ো যাম তোমালোকৰ ঘৰলৈ তোমাক নিজৰ কৰি ল'বলৈ নুবুজাকৈ পৰিলোঁ
আছো কোনে জানো তুমি বুঝি পাবা কথার মাঝতে মোক কি আশা দিলা ভাওনাখনত চাগে তয়ো ভাও লোৱা কথা নহ'ব নহয়। শ্ৰীকৃষ্ণৰ ভাওলৈ ৰুক্মিণী হৰণ কৰিবি যেন পাওঁ, পিছে সেইবিলাক নহ'ব দেই। তোৰ নিচিনা ধুত এটাক মই ভনীজয় বুলি মানি ল'ব নোৱাৰোঁ। এতিয়া যদি পাৰ তই লাগৰ হৈ দেখা, আমাৰ পিতাই যিহে মানুহ তোৰ চাল ছিগি খুলব যাব। চাল ছিগিলেও এইবাৰ মই খুলব যাব শিকিমেই, তোৰ অভং পিতাইৰ লগত খুৰাক ফিটিং কৰিমেই। আৰু এটা কথা নহয়, দুখন হৃদয় যেতিয়া ওচৰ চাপিছেই, তাৰমানে তই কি ক'ব খুজিছ? ঐ চাবি আকৌ, নিজৰ লগত চুপতি মাৰি থাকিলে নহ'ব, তাই এবাৰ ফাইনেল দিব। হ'ব দিয়া কৃষ্ণ গোহাঁই, এইবাৰ বিহুত ময়ো যাম তহঁতৰ ঘৰলৈ, তোৰ অভং পিতাক নচুৱাহে এৰিম আৰু নিজকো মোৰ বুকুৰ বতৰা দিয়ে। কিন্তু কিন্তু কি, তই মোৰ আচল পৰিচয় গোপনে ৰাখিব লাগিব, এইটো ফাঁকি তই মোৰ কাৰণে মাৰিব লাগিব। ফাঁকি? কিহৰ ফাঁকি? এই সদায় কেতিয়াও ফাঁকি দিয়া নাই আৰু নিদিয়েও। এ চাউল দাইলত মাজে সময়ে দুই এটা শিলগুটি মিলাওঁ, কিন্তু ফাঁকি? এই কৃষ্ণপ্ৰভু ফাঁকি আছে কিন্তু। ও খৰাকাটি, ইমান কৈ হৈছ কিয়? কোনোবাই শুনিলে কেচ ফাইলে যাব। হা, কেচ ফাইল? এই কেচ ফাইল কিয়? কেচ ফাইল মানে কেচ ফাইল ফাইল আকৌ। অঁ, কেচ ফাইলটো এটা বেলেগ অংক। এই তোমাৰ চাউল দাইল নিমখ এইবিলাকৰ সামানুপাতিকৰ লগত তুমি সমিল কৰা শিল আদিৰ বৰ্ধিত হাৰত সহজাত আৰু সত্য প্ৰতিষ্ঠিত আধাৰত আন্তৰিক শৃংখলাৰ বাহকৰ ওচৰত দিয়া লিখিত কি কিবা বুজিলানে? নাই বুজাও মই পৰা। হেল্ল', এই দুপৰীয়াখন এই দোকানত তহঁতে কিহৰ আড্ডা দি আছ? ঘৰত কাম বন নাই, পঢ়া শুনা নাই, এনেকে কি উন্নতি কৰিবি? অ, ঠিক কথা কৈছা দাইটি, ইহঁত কোনো কামৰ মানুহ নহয়, দিনৰ দিনটো খালি ইয়াতে আড্ডা দি থাকে। তুমি তুমি ইহঁতক কিহৰ প্ৰশ্ৰয় দি থাকা? ঐ, তই আমাৰ নিজৰ লগত পঢ়া নহয়নে? হয় বৰ্তা। বাৰু কচোন, তই এইবাৰো জ্ঞান ল'বলৈকে পঢ়িবি নে চাৰ্টিফিকেটখন ল'বি? এইবাৰলৈ কেইবাৰ দিবি কচোন? অ বৰ্তা, মোৰ পেটটো বৰ বেয়াকৈ বিষাইছে, মই আহোঁতে। ঐ, এতিয়া পলালি কেলে? চুপতি মাৰিবলৈ আহ, অধপাতে যোৱা চ। ঐ কাবেৰী শুনচোন, ঐ কাবেৰী, কি কি কথা? তই তোৰ ইন্দ্ৰদেৱৰ পাতনি মেলিব হ'লে কিয়? তোৰ শ্ৰীকৃষ্ণ থাকিব পাৰে নেকি? তাইৰো আছে নহয় ইন্দ্ৰ। যা, তহঁতি বৰ বেছি কথা কয়। আয়ৈ দেহি, তহঁতেনো তাইক কেলৈ ইমানকৈ জোকাইছ? ঐ চাচোন, ঐ চা, তোৰ শহুৰ আহিছে। তাই ঘৰ ধৰিব পৰা ছোৱালীয়ে চাইছে, তথাপি বিয়া বাৰুৰ ক্ষেত্ৰত মোৰ সিদ্ধান্ত শেষ সিদ্ধান্ত। আ
তোর মুখখন কিন্তু এই পেহীর ছাগলীজনীতকেও সার হয়েছে, ইমান সেল বেলাব পারন হয়। ইস, তাই যেন বেয়াহে পাইছে। তই কিবা বায়নক শহুর বলে নাহাব নাকি? হব দে, পেটত এটা আর মুখত এটা কথা কই লাভ নাই। আমি কিবা না জানো নাকি? ওই কাবেরি, তোর কপালখন কিন্তু বড় ভাল। বায়ন পরিয়ালর বুয়ারি হবি, আর নতু কি লাগিছে? তাতে আকো দরাই কোম্পানিত চাকরি করে না হয়? ওই হানিমুনলে আমাক নিবিনে নাই? তোক নিয়াতকই পেহি কলি ছাগলীজনীকে লৈ যাম। ও কাবেরি, তোকে বিচারি আইছো। তই কৰ পৰা আহিলি? এই মাত্ৰ টাউনৰ পৰা আহিলো। হু, এখন ল, নিবিদাই দি পঠাইছে। দুই এদিনৰ ভিতৰতে সি আহিব বোলে। তোক ফোন এটা কৰিবলৈ কৈছে। মই যাও দে। তই আকো ফোন এটা কৰিবলৈ নাপাহৰিবি। ঐ, যাও দে। আমি যাও দে। দেহা জান ময়না জান, দেহা জান ময়না জান, পুরা আসল খোঁজ।
পাইব নুকুয়া কথারে ভরে দিন রাতি দেহা যান মইনা যান জোনা খিচিবানে মনরে সজা নিজুজনীকো মাতো তাই জীয়া বৰালি মাছৰ আঞ্জা খাই বৰ ভাল পায় নহয় অনুবিচু এই অধৰ্মীটো ঘৰতে আছে নেকি এ ঘৰতে থাকিনো কলে যাব তেতিয়াহলে নিজকো মাতিব নালাগে নিজে কেতিয়াবা আহি মাছৰ আঞ্জা লৈ গলহি আপোনাৰ ভাইকৰ কাৰণে দি পঠিয়াইছো কি কলি মোৰ ঘৰৰ আঞ্জা ভাত খাই অধৰ্মটোক খাবলৈ দিছ এই অনাচাৰিত যে মোৰ চৰুৰ আঞ্জা চাকিবলৈ চৰম নাপায় লাজ আছে যদি বমি কৰি বাহিৰ কৰি দে এই ৰাতিখন টেটু ফালি একো লাভ নাই সিহঁত কেতিয়াবা খোলে মোৰ চৰু উদং কৰি আনেকে কুম্ভকৰ্ণৰ নিৰ্দেশ দিলে নহব নহয় ময়ো কাকো শান্তি থবলৈ নিদিওঁ ময়ো নন্দে বায়ন গোটেই ৰাতি খোল বজাম বাপ পেকে কেনেকে ফষ্ট মাৰি ফচাম আকৌ আৰম্ভ হ'ল এতিয়া গোটেই ৰাতিটো বহিয়ে কটাব লাগিব যেন পাওঁ নিবিদা কাইলৈ আহি নাপায় নহয় নোটখন যে তোৰ বাহানা বুলি মই নজনাকৈ ইমান মূৰ্খও নহয় যা এজনী একেবাৰে আৰতি পেহীৰ ছাগলীজনীৰ দৰে চেলবেল মুখ তই মোৰ ছাগলীজনীৰ কথা কি কলি মোৰ ছাগলীজনী মোৰ প্ৰাণতকৈও অধিক মৰমৰ তাইৰ কথা কি কলি কি যে কোৱা নহয় পেহী আকৌ পেহী তহঁতি মোক বুঢ়ী বুলি ভাবিছ নেকি মোক আৰতি বা বুলি মাতিবিচোন হ'ব দিয়া এতিয়া কোৱাচোন কিয়নো আহিলা হেৰি নহয় মোৰ সন্দাতি আছে নাই অ মোক কুকুৰা এটা লাগিছিল পিতাই গা ধুবলৈ গৈছে তুমি ফাৰ্মলৈ যোৱা কণ্ঠিকা আছে নহয় সিয়ে দিব এইটো শৰীৰক আৰু কিমাননো কষ্ট দিয়াও লিমচি বাবা বেহেনা পিটিকা আৰু ৰগৈ মাছৰ টেৱাই আৰু কিমাননো খোৱাবা খোৱাম নহয় খাম নিজে খাম ইমান দিন ফাৰামত থাকিলি নহয় এবাৰ মানুহ কলিনে আৰতি অ কুকুৰা এটা খাবি নেকি ঐ আৰতি আৰতি ঐ পেল পেলাই নাথাকিবি কিন্তু এনেই তাৰ চিগি আছে কিমান ওজনৰ লাগে ল আৰু যা নাযায় দুদৰে বুঢ়া শগুন এটাৰ লগত লাইন মাৰি থাকিবলৈ মোৰ গৰজ পৰিছে কি কলি মই বুঢ়া শগুন আৰু তই তই কুমলীয়া পাৰ যাচোন আইনাখন চাই আগৈ কিবা লাগে যদি ল নহলে ইয়াৰ পৰা আঁতৰ হ কৈ দিছো কিন্তু টিকনি খাৰা হব লাগিলে দৌৰি তত নাপাবি ঐ কণ্ঠী ইমান খং কিয় কৰিছ শুনচোন তই মোৰ কথা আৰু মই তোৰ কথা নাভাবিলে কোনে ভাবিব কচোন তোৰ কোনো নাই
আৰু মোৰো কোনো নাই। অ কণ্ঠী, কাষলৈ আছো, ইয়াতো কোনো নাই। আছে অ আৰতি, আছে আছে কোন? অ পালেছা চতসব, এপোৱা মানুহজনৰে এটা দে। অ আৰতি, আধা কেজি ওজনৰে এটা লৈ যা, দুপৰীয়া গৈ আছো, এসাঁজ ভালকে খাওঁ। যাম মানে যামেই আৰু, কোনো কথা নাই। তই পিছে মই নহালৈকে আহিব নোৱাৰো দেই। হ'ব দিয়া কৃষ্ণ গোসাঁই, একেবাৰে জোঁৱাই হৈহে আহিম। পিছে তোৰ লগত বাঁহীটো লৈছনে নাই? মই লৈছো। এটা কথা নহয়, প্ৰথমবাৰৰ কাৰণে যাবি, নিজলৈ কি ল'লি? এইবোৰ বুজিয়া মৰম, আৰু তাৰ পৰা লৈ আহিম এমুঠি মিঠা অনুভৱ। ঐ কি চাইছ হা? পথাৰখন কিমান দিন যে দেখা নাই। চাচোন ক'ৰবাত ৰাধাও আছে নেকি? ৰচোন জাঙুৰ খাই নুঠিবি। আৰু শুন, এতিয়াৰ পৰা মই জোনাক নহয় বিপ্লৱহে, বুজিলি? অহ, মই পাহৰি গৈছিলো নহয়, হেৰি নহয় জোনাক, চৰি, আই মিন বিপ্লৱ মহন্ত ডাঙৰীয়া। হ'ব বাৰু। অ দাদা, জোনাক কেছেটখন লগাই দিয়কচোন। শিপ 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 খাওনি বৰ খাই যৌৱনৰ দুটি পাতিয়ালে।
কণ্ঠত জোনাক শব্দকেচেটৰ এটি মন পৰখা গীত। তিন টিকা দুই গোলাম চালা, এইবাৰ খেল মোৰ হাতত, খেল এতিয়া। মোৰ বৰ বেয়া দিন বুজিছ, এটা চালা ষ্টেণ্ডিং কাৰ্ড নাই, একদম কেছ ফাইল কৰিব লাগিব এইবাৰ। দ্বিতীয় ভাষাত ভাল কাৰ্ড আহিবও পাৰে, তেতিয়া ঘৰতে কাম বন নাই নেকি? অ লাচিত, তোৰ জানো পৰীক্ষা নহয়, তই এদিনৰ দিনটো একোপাই খেলি থাকিবি কিয়? হা, কেছ ফাইল কাইটি পুৰিয়া এডভান্স ৰেডি। ইমান আগতে আহিলি যে, লগতে আলহীও দেখোন। অঁ, দুদিনমান আগতে ছুটি লৈ আহিলোঁ, বহুদিন ঘৰলৈকে অহা নাই, তাতে আকৌ বহাগ বিহু। অ' এয়া মোৰ বন্ধু বিপ্লৱ মহন্ত, আমি একেটা কোম্পানীতে চাকৰি কৰোঁ, এইবাৰ বিহু সি আমাৰ ঘৰতে থাকিব। বাৰু এতিয়া কচোন, বিহুৰ যা যোগাৰ কেনেকুৱা চলিছে, নে তহঁতে তাচ পাততেই বিহু পাতিব খুজিছ? নিবি, তই ঠিক কথাই কৈছ, ইহঁতৰ খালি সেই তাচ আৰু তাচ, তই আহিছ যেতিয়া কিবা এটা হ'ব আৰু। হেৰি, তোৰ খবৰ ভালনে? ভালেই দে, তোমাৰ ভালনে? এই ভালেই দে, পিছে আমাৰ ফালে পাকিটা মাৰিবি। হ'ব দিয়া, মই এতিয়া আহোঁ, লগত আলহীও আছে। আহিছোঁ, ভয়হঁত আহিছোঁ দেই, যা যা পাছত লগ পাম দে। বজা
আলি অঁ হ'ব বিদায় এয়া মোৰ লগৰ বিপ্লৱ অঁ হ'ব হ'ব তহঁত আগবাৰ অঁ আখৰা শেষ কৰিয়ে মই গৈ আছোঁ অঁ ঠিক আছে যা মহন্ত তই তোৰ খোলৰ গুৰু পাই গ'লি এতিয়া যিমান খোল বজাও বজাই থাকিবি বল নিজু বোপাইটো আহিলি ভালে কুকুলাহে পাইছ তই এওঁনো কোনে মানুহ কিমান দিনলৈ থাকিবি ৰাম একেলগে ইমানবোৰ প্ৰশ্নৰ উত্তৰ মইনো কেনেকৈ দিওঁ আহিছোঁ থাকিম তাৰপিছত লাহে ধীৰে বহুত কথাই পাতিম এয়া মোৰ লগৰ বিপ্লৱ মোৰ লগতে চাকৰি নমস্কাৰ আই কেনে গ'লো আই তেওঁ গোসাঁই ঘৰত আছে হয় নেকি তই ইয়াক লৈ যা চাহ জলপান দিয়াৰ ব্যৱস্থা কৰ মই আহি আছোঁ দাদা তই যে ইমান সোনকালে আহি পাবি মই ভবাই নাছিলোঁ আহ ভিতৰলৈ আহ পিতাই ঘৰতে আছে গৈছোঁ ৰ বিপ্লৱ এয়া মোৰ ভনী নিজৰা নমস্কাৰ বিপ্লৱ তই কণ্ঠিকাৰ লগত আগবাৰ মই খুৰাক দেখা কৰি চা বেগ দুটা মোকেই দে এই জপনাখনো যে গধু আছে দেই আইঐ আহা বোপা আহা বোপা তোৰ ঘৰত আৰু কোন কোন আছে মোৰ ঘৰত আই পিতাই আৰু ভনী এজনী আছে তোৰ বিয়া বাৰু কথা ভবা নাই হবলা নে আমাৰটোৰ দৰে নহয় মাহী মই মানে মানে ভনীজনীক বিয়া দি আজৰি হলেহে ভাবিব পাৰিম আৰু মোৰ চাকৰি পোৱাটো বেছি দিন হোৱা নাই নহয় হয় অ' আমাৰ তাকো ক'লে সিওহে একেটা কথাকে কয় এই নিজু বিয়াৰ পিছতে সি বোলে বিয়া পাতিব তাৰ ভনীসকলে বৰ মৰমো এই তাতে তাৰ পঢ়া শুনা আৰু মোৰ বেমাৰৰ নামত মহাজনৰ ওচৰত বহুত টকা ধাৰ হৈ আছে সেইবোৰ নোহোজালৈকে সি বোলে বিয়াই নাপাতে হয় নেকি হ'ব দিয়ক লাহে লাহে চব ঠিক হৈ যাব আচ্ছা মাহীদেউ মহাদেউ কেতিয়া আহিব এই আহিবৰ হৈছেই এতিয়ালৈকে সি দেখোন আহিবৰ নামেই লোৱা নাই বাপেক আহিলে আৰু এখন মহাভাৰত আৰম্ভ হ'ব হে প্ৰভু এতিয়াহে মৰি কি হ'ল মাহী হেৰৌ আলহীক চাহ জলপান দিলি নে মহাদেউ জলপান খালো বহক ই কেনি গ'ল আপুনি আহকচোন হাত মুখ ধুই চাহ এটুপি খাই লওকহি মোৰ ল'ৰাই মোৰ শত্ৰুৰ লগত মিতিৰালি কৰিলে মই কেনেকে সহ্য কৰিব পাৰো সিহঁতেতো মোৰ মান সন্মান খালে এতিয়া মোৰ একমাত্ৰ ল'ৰাটোৰ মূৰটো খাব দেখিছো তই তই জাগে যা এফালে ককাইদেৱে আৰম্ভ কৰিছেই ঠিক আছে খুৰা মই আহ নিজু মই দিয়া কাপোৰযোৰ পিন্ধিবি আবেলি আমি ফুৰিবলৈ যাম হ'ব দে হ'ব দিয়ক এতিয়া এই আলহীৰ আগত এখন আৰম্ভ কৰিব নালাগে আলহী থকা বুলিয়েই মনে মনে থাকিলো নহ'লে আজি দেখুৱাই দিলোহেঁতেন নন্দে বায়নৰ খোলৰ তাল অঁ তই তোৰ খোলৰ গুৰুৰ লগত কথা পাতিলে নে নাই পাতিম ৰ আগতে তেওঁৰ লগত ছেটিং হৈ ল'বলৈ দে তাৰপিছত খোলো শিকিম আৰু তোৰ ভৰিয়াৰ আকৌ লৈ যাম দেখিলেহে লিখিম ঐ হোৱা চাহ তোৰ নিজৰা বৈ আছে অঁ আৰু সেয়া হ'ব তোৰ ৰাধা পঢ়া শুনা কৰিছ নে নাই নে মোৰ কথা চিন্তা কৰিয়ে সময় নষ্ট কৰিছ মই ভালে আছো তইহে দেখোন একেবাৰে ক্ষীণাই গৈছ খোৱা বোৱা ভালকে কৰিছ নে নাই মোক মোক সোনকালে বিয়া পাতি নে আকৌ তেতিয়াহে ভালকে খোৱা বোৱা কৰিব পাৰিবি বিয়া পাতিলেহে খোৱাবি নেকি এতিয়া একো নিদিয় কি তাই যেনে খুব বুজাই নাই চাওঁ মোৰ কাষলৈ আছো এই কাবেৰী শুনচোন নিজু তোমাৰ খবৰ ভাল নে কোন নিজু কিয় তোমাৰ নাম নিজু নহয় নেকি সকলোৰে বাবে নহয় মানে মানে মোৰ নাম নিজৰা নিজু বুলি মতাৰ অধিকাৰ মই সকলোকে দিয়া নাই হয় নেকি কাক দিছে বাৰু
আপোনাক কোৱাটো জৰুৰী নেকি? তুমি নকলেও মই বুজি পাওঁ তুমি জোনাকৰ, জোনাকৰ নিজু। হালধীয়া চৰায়া বাও ধান খাওদৰ পুতেকে নাও মেলি যা নাৱে বোলে তুলুম ভুতুম বঠাই বোলে বাও হালধীয়া চৰায়ে বাও ধান খায় মইনা বাও ধান খায় বাওদৰ পুতেকে নাও মেলি যায় মইনা নাও মেলি যায় শিকাব নেকি? হেৰৌ, এইটো দুদিনতে শিকা বিদ্যা নহয়,
ইয়াৰ কাৰণে সময়ৰ লগতে একাগ্ৰতা সাধনা আৰু ভক্তিভাৱ থাকিব লাগিব। ঠিক আছে, মই তোক কাইলৈৰ পৰা তালিম দিম বাৰু, হ'ব? ঠিক আছে। বৰপিতাই, তই অকলে আতিছ, আৰু এজন খুলিয়া থাকিলে মোৰ পৰীক্ষা দিয়াই নহ'ব। পৰীক্ষাৰ বহীত কেৱল টাটা কিতা লিখোঁতেই যাব। মইনো কাৰ পানী খোৱা পুখুৰীত পিহি ঢালিলোঁ? আপোন মানুহে উৎসাহ নিদিলে কোনে দিব মহাদেউ? মই কাকো কোৱা নাই দেই, কাৰোবাৰ গাত লাগিলে মোৰ দায় দুখ নাই, মই মোৰ নিজৰ কথাহে কৈছোঁ। ময়ো মোৰ কথাহে কৈছোঁ নিজু। মোৰ নাম নিজু নহয়, নিজৰ আহে। গাত পৰি পৰি কথা কোৱা মানুহক মই বেয়া পাওঁ। ঐ নিবিৰ, হা, তোৰ ভনীজনীৰ নাম নিজৰা নহয় ধুমুহা বা পচুৱা হ'ব লাগিছিল, যিহে তাইৰ গতি। কাইলৈৰ পৰা নামঘৰলৈ আহিবি, মই তোক শিকাম। হ'ব। বৰষা ঋতু নহয় বৰষা হেঁপাহৰ গান, বৰষা ঋতু নহয় বৰষা হেঁপাহৰ গান, হেঁপাহৰ গান। তিনি কাটিতো, খেতি কাটিতো, তেত লাগিতো, তাতাও তিনি তাকিতো, তেত লাগিতো, তাতাও তিনি কাটিতো। আজিলৈ সামৰো দে, মোৰ বৰ ভাগৰ লাগিছে, কাইলৈ সোনকালে আহিবি, মোৰ কাম আছে। হ'ব হ'ব। হ'ব। মহাদেউ, মই পাৰিম নে শিকিব? ৱাহ, পাৰিবি পাৰিবি, কিয় নোৱাৰি? চেষ্টাৰ অসাধ্য একো নাই। খুৰালেও কলৈ যায়? ঘৰলৈকে যাওঁ বোপাই। মহাদেউকো লৈ যাওঁ। মোৰ ভৰি দুখন ঠিকে আছে নহয়, মই খোজকাঢ়ি অহা যোৱা কৰা মানুহ, কাৰো সহায় নালাগে। মহাদেউ, মই কিন্তু তোমালোকৰ কেছটো ছেটল কৰিহে যাম, ময়ো জোনাকহে পোহৰ দিহিচালৈকে কলে কোনে যাওঁ, আজিৰ পৰাই মোৰ অপাৰেশ্যন চৰু। ঠিক আছে নিবিৰ বোপা, তই কৈছ যেতিয়া মই তহঁতৰ ঘৰলৈ গৈ মোৰ ধাৰকেইটা পৰিশোধ কৰিবৰ বাবে দেউতাৰক টানকৈ কম যা, কিন্তু কোনো কিন্তু নাই খুৰা, আপুনি একো চিন্তা কৰিব নালাগে, মাত্ৰ আমি কৈজৰ দৰে কাম কৰোঁ। আমি আটাইৰ ভালৰ কাৰণেহে কৈছোঁ। কিন্তু দাদা, কথাটো জানো ভাল হ'ব, বৰদেউতাৰ মনত বৰ দুখ পাব। দুখ ময়ো পাম, কিন্তু এই দুখ সদায় নাথাকেও নিজু, নিজৰ ভনীজনীৰ লগত মন খুলি কথা পাতিব নোৱাৰাৰ দুখতকৈ এই দুখ বহুত কম। একেখন ঘৰৰ মাজতে এই জেওৰাখন আৰু কিমাননো চাই থাকিবি? কি ধৈৰ্য ধৰা কথা কৈছা হে, কি ধৈৰ্য ধৰা কথা কৈছা? অত দিনে দিম দিম বুলি কৈ আজি কুপতিকিবি টকাকেইটা নিদিলা, হা? সহ্যৰো এটা সীমা আছে নহয়, হা? হেৰা, তোমাৰ ভাড়াৰ ফাৰ্ম খুলিলে, সৌ টাউনত মাটি কিনিলে, হা? ল'ৰাই চাকৰি পালে, তথাপিতো তুমি নাই বুলি ক'বলৈ লাজ পোৱা নাই নেকি? কিহৰ বায়ন ওলাইছা হে? মহাজন, মোক দুদিনমান সময় দিয়াচোন, মইতো তোমাক নিদিওঁ বুলি কোৱা নাই। মোৰ কোনো ভাই নাই, যি ভাই এটা আছিল সিও কেতিয়াবাই মৰিল। হয়নে? হেৰা, কোন মৰিল কোন জীয়াই আছে সেইবোৰ জনাৰ মোৰ আগ্ৰহ নাই। সময় বুলিও কথা এটা আছে নহয়, হা? আজি দিম কালি দিম বুলি কৈ কৈ হেৰা, এইবোৰ কি পেঙলাই কৈ থাকে হে?
মোৰ টকা গছত নালাগে নহয়। অঁ অঁ মোৰ শেষ কথা, মুঠতে মোক টকা লাগে আৰু দুদিনৰ ভিতৰত মোক টকা দিব লাগিব, নহ'লে কিন্তু কথা বেয়াৰ ফালে ঢাল খাব। অঁ আও দত্ত সব চৰিত্ৰহীন চোৱা চেলেকা জাত। মহাজন দাইটি, অথনিৰে পৰা আপোনাৰ বৰ বৰ কথা শুনি আছো, আপুনি কিন্তু সীমা চেৰাই কৈছে। হেৰা একেবাৰে উধাটো খাই আহিলা যে, একেবাৰে ভাতৃভক্ত লক্ষ্মণ। অ' এজনৰ কাৰণে ভাই মৰিছে, আকৌ মৰাজনে উঠি আহি মোৰেই ডিঙিত চেপা দিছে। হেৰা তোমালোকৰ এইখন ভাওনা মোৰ আগত কৰি লাভ নাই বুজিছা, এ মই হাৰে হাৰে মানুহ চিনি পোৱা মানুহ বুজিছা। ধাৰ লোৱা সময়ত মহাজন দাইটি দৈব দৈব, অ আকৌ অসুধাই দিয়া সময়ত নৈব নৈব। আপুনি কিন্তু কি আপুনি কিন্তু কি আপুনি কিন্তু হেৰা কি কৰিবা হে কি কৰিবা হে অ অ যদি কিবা কৰিব পৰা ভিতৰত আছে তেন্তে মোক টকাখিনি উভতাই দিয়া, দিয়া উভতাই দিয়া। মই কাৰো ধাৰ নলওঁ মহাজন। থোৱা হে হেৰা তোমাৰ কথা থোৱা, আজি অতদিনে মোৰ টকা ধাৰে খাই থাকিলা, আকৌ এতিয়া কৈছা মই কাৰো টকা ধাৰে নেখাওঁ, হা নাও পুৰিলেও টিঙৰ পৰা নানামা দেই বায়ন। মহাজন দাইটি, আৰু এটা কথাও আপুনি বেছিকে নক'ব, দুদিনৰ ভিতৰত আপোনাৰ টকা মই সুধে মোলৈ ঘূৰাই দিম, আপুনি এতিয়া যাওক। ককাইদেউ, তোক মই বৰ ভাল পাওঁ, শ্ৰদ্ধা কৰোঁ, আই বোপাইৰ কথা মোৰ মনত নাই, তোৰ মাজতেই মই আই বোপাইক দেখা পাওঁ, হে তোক টানকৈ কোনোবাই কিবা ক'লে মই সহ্য কৰিব নোৱাৰোঁ, আৰু এটা কথা, টকাখিনিতো তই তোৰ কাৰণে লোৱা নাছিলি, ঘৰখনৰ কাৰণেহে লৈছিলি, মই এটা মনৰ শাস্তি এতিয়ালৈকে পাই আছোঁ, মোক আৰু এটা ভুল কৰিবলৈ নিদিবি ককাইদেউ। মোহন, বহু বছৰৰ মূৰত তোৰ মুখত মোৰ নামটো শুনিছোঁ ককাইদেউ, ককাইদেউ, ককাইদেউ। হ'ব দে কৃষ্ণগোসাই, তহঁতৰ ঘৰৰ ভাওনাৰ সামৰণি পৰিল, এতিয়া মোলৈও এবাৰ ভাবি চা, নিজেইতো কাবেৰীৰ পানীত সাঁতুৰি নাদুৰি আছই, মোৰো গতি এটা লগা। আহ নিজৰ আৰ কি যে চন্দময় গতি, কেতিয়া যে মই নিজৰাৰ পানীত গা ধুব পাৰিম। কি ক'লে? গা ধুবৰ মন? অ গা ধুব, ধোৱা কেতিয়া? মই কিন্তু জোনাকৰ বৰষুণতহে তিতিম। এই মহাগতে বিয়াখন পাতি পেলাওঁ দে। আগতে পুলিচত চাকৰি কৰিবি, তাৰ পিছতহে বিয়া। নহ'ব, দুইটাৰ এটাও নহ'ব মোৰ নচিবত, বুজিছ? দহ বাৰ পুৰত এহেজাৰ মাইল দৌৰিও নহ'ল চাকৰি, মানে পুলিচত, গতিকে এইফালেও নহ'ব যেনেই পাওঁ, বৌ গাঁৱৰে অজিতলৈ দেখা নাই, চাকৰিত 70,000 টকা দি বেচেৰা কি অৱস্থা হ'ল, আইকতে বেচেৰাৰ আশাত চেঁচা পানী ঢালিলে, তাৰ লগতে ৰাজ্যখনৰ আৰু 10,000 ল'ৰাই হাবুডুবু খাইছে, ঘোষ দিয়াৰ নামত সকলোৰে মাটি বাৰী উচন গ'ল, হোম বুলি ভাবিছিলোঁ আৰক্ষী, হ'লোগৈ মুৰ্গী ৰক্ষী, ফুটা কপাল। ঐ এইবাৰ বাপেকে ডেম্পুল হৈ অটককৈ চলাওঁ নেকি? ঐ গৈছনে ইয়াৰ পৰা, গৈছনে? ঐ নহ'ব বুজিছ? হ'ব, উঠ বোপাই। বিহুটো গ'লে মনটো কিবা উকা উকা লাগে। লাগিবই, তোৰ উকা নালাগিনো আৰু কাৰ উকা লাগিব? কিয় মোৰ উকা উকা লাগিছে নহয়? মই আনকাকো সোধা নাই দেই,
তুমি মাঝে মাঝে আহি থাকিবা, তোমার মরম চেনেবোৰ পাহৰিব নোৱাৰিম নহয়, আমাৰ নিজৰ বিয়া ধলেও আহিবা। নিজৰ বিয়া? হ'ব, নিজৰ বিয়াৰ কথা তই ভাবিব নালাগে, তাই এতিয়া মোৰ ছোৱালী, তাইৰ বিয়া মই বিচৰা মতে হ'ব। বিয়া বাৰুৰ ক্ষেত্ৰত তই দ্বিতীয়বাৰ ভুল কৰিবলৈ নাযাবি। এ আহিব আহিব খুৰা, ই ইয়ালৈ নাহি আন কলৈ নাযাব। অহা বহাগতে মই নিবিড়ৰ বিয়াখন পাতি দিম, এই তোলৈ মই ছোৱালী নোচোৱা নহয়, হে একেখন ৰভাতলিতে দুইটাকে বহুৱাই দিম। এতিয়া বিয়া লগ্ন নহয়, এতিয়া বাছ ধৰা লগ্ন হে, এ লগ্ন ভ্ৰষ্ট হলা গাড়ী চাৰি নাপাবা কিন্তু। বলা বল বল আহিছো বলা বলা আহিছো বহাদু বল। বহাগতে তোক নিজৰ কৰি লওঁ, মোলৈ ফোন কৰিবি, মাজে মাজে চিঠি পত্ৰ দিবি, তোৰ ৰুমাল বুকুৰ পৰশ পোৱা যেন লাগে। যা, এইবোৰ কথা কৈ মোৰ মন বেয়া নকৰিবিচোন, খোৱা বোৱা ভালকৈ কৰিবি, এইটো ল। নিজু, আপুনি বাৰু মোক কিয় নিজু বুলি মাতে, নেমাতিব, মই নিজৰা নিজৰা নিজৰা। আৰু এটা কথা কওঁ শুনক, সোনকালে ছোৱালী এজনী চাই বিয়া পাতি লওক, নহ'লে আপোনাৰ স্বভাৱটো বেয়া হ'ব। ছোৱালীটো চায়ে থৈছো, এনিৱে এই কিতাপখন তোমাৰ কাৰণে আনিছো, পঢ়িবা ভাল পাবা, লোৱা। ই যে মিঠা পিৰিতি। পপাহত গাড়ী আহি পালেহি, অহাবাৰ কথা পাতিবি দে, বল এতিয়া বল। বৰ গধুৰ ঐ, ঐ ৰ ৰ, আমাৰ পপাহত যাব নহয়। বল, আহিছো দেই, ভালকৈ থাকিবি। বল, আহিছো। যা, উঠ উঠ উঠ, ভালকৈ যাবি। ঐ চিট চিট আছে নাই, ভালকৈ বহুৱাই লৈ যাবি দেই। খং উঠা নহয়, তুমিতো জোনাকৰ নিজু, মোৰ কব খোজা কব নোৱাৰা বুকুৰ পুখুৰীত ধপধপাই থকা কিছু ৰঙানীলা জীয়া কথা তোমাক জনাবৰ বাবেই মই চিঠিখনৰ আশ্ৰয় ল'লোঁ। নিজৰা, মই তোমাৰ মন আকাশত জোনাক ছটিয়াব খুজিছিলোঁ, আচলতে নিজু মই নিজৰাৰ পানীত এতিয়াব খুজিছোঁ, মোৰ চোৱা আকৌ একেটা ভালকৈ কৰিছোঁ নিজু, চৰি, কি ক'ম, কেনেকৈ ক'ম, আৱেগবোৰে বৰকৈ ল'ৰা ধেমালি কৰিছে চোৱা। ইমান দিনে ফোনত তোমাৰ সৈতে কথা পাতি তোমাক চোৱাৰ হেঁপাহ জাগিছিল, সেইবাবেই নিবিড়ৰ লগত আহি ওলালো। নিজু, তুমি হয়তো ভাবিছা মই কিয় তোমাক বৰষুণতহে দি দিবা। নিজু, ভালদৰে পঢ়া শুনা কৰিবা, প্ৰতিটো মুহূৰ্ততে মোৰ শুভ ইচ্ছা তোমাৰ সৈতে থাকিল, অহা বহাগত মই আহিম তোমাক নিজৰ কৰি ল'বলৈ, একেবাৰে নিজৰ চেনেহেৰে জোনাক, তোমাৰ জোনদা।